আদি শত যুগে বাদ ভোল উতপন কৈলাসৰ মহাদেৱ ধূলৰ জনম এ চাউলুং চুকাফা আদি ইন্দ্ৰ বংশী দুই স্বৰ্গহন্তে নামি আহে সোণৰ ৰূপৰ জখলালৈ স্বৰ্গহন্তে নামি আহি চুকাফা স্বৰ্গদেৱ কৰিলা ৰাজত্ব যাৰ সম নাহিকে সিকাৰণে অসম দেশৰ ৰাজা ভৈলা খ্যাত প্ৰথমতে আহি ভৈলা চুকাফা মহাৰাজ নানা বাদ্য বাজনা কৰে সভাৰ সাক্ষাত খোলমিদং কৰতাল বাদ্য অসংখ্যাত সুধন ধুলিয়াই গৈ সভাৰ মাজত ধূলৰ মালিতা গাই ৰজাৰ আগত ৰাজবোলনীৰ চেও মাৰি ৰজাক নমাই স্বৰ্গদেউ ৰাজসিংহাসনৰ পৰা নামতে ধূলৰ চাপৰ বজোৱা এটা নিয়ম আছে। সুধন ধুলিয়াই যেনেকৈ সত্যযুগে পাতিছিলে হৰ গৌৰি বিবাহ সেই যুগে বজাইছিল ঢোল সুনন্দি ঢুলীয়া সেই যুগে আছিল অন্ত ঢোলটি সুবৰ্ণৰ মানে সোণৰ দাপৰত পাতিছিলে ৰুক্মিণীৰ বিয়া সেই যুগে বজাইছিল ঢোল বিনন্দী ঢুলীয়া সেই যুগে আছিল অন্ত ঢোলটি ৰূপৰ তেতা যুগে পাতিছিলে শ্ৰীৰামচন্দ্ৰৰ বিয়া সেই যুগে বজাইছিল ঢোল অনাদি ঢুলীয়া সেই যুগে আছিল অন্ত ঢোল তিতামৰ অ' ৰজ কলি যুগে ৰজা প্ৰজাৰ পাতিছিলে বিয়া সেই যুগে বজাইছিল ঢোল সুধন ঢুলীয়াই আৰু সেই যুগে আছিল অন্ত ঢোলটি কেৱল কাঠৰ অৰ্থাৎ এই কঁঠালৰ ঢোলটোৱে কলিযুগত প্ৰচলন হৈ আছে। ৰাজবোলনীৰ চেও মাৰি ৰজাক নমাই তাৰ পাছে শুনা সবে কোন কোন যায় কৰিলে কো তিনিহাত সভাৰ সাক্ষাৎ নেগেৰা টোকাৰী আৰু ঢুলীয়া বতা খ্যাত সিদিনাৰ হন্তে ঢোল খ্যাত সৰ্বঠাই হাতৰ তিনিখন ডাঙৰ হাত বুলি কয় নেগেৰা হাত টোকাৰী হাত আৰু ঢুলীয়া বতা হাত। আমি ঢুলীয়া বতা হাতখন বজাই দেখুৱাম। আমি ঢোলটো ক'ৰ পৰা আহিছে বুলি ক'বলৈ গ'লে চাউলুং চুকাফা যেতিয়া অসমলৈ আহিছিল তেতিয়াই তেওঁলোকৰ লগতে ঢোল আহিছিল বুলি আমাৰ ঢুলীয়া চৰিত্ৰত কয়। সেয়ে আমাৰ ঢোলৰ মালিতাটো আছে চাউলুং চুকাফা দি ইন্দ্ৰবংশী দুই স্বৰ্গহন্তে নামি আহে সোণৰ ৰূপৰ জখলালৈ স্বৰ্গহন্তে নামি আহি চুকাফা স্বৰ্গদেৱ কৰিলা ৰাজত্ব যাৰ সমানাহিকে সিকাৰণে অসম দেশৰ ৰাজা ভৈলা খ্যাত প্ৰথমতে আহি ভৈলা চুকাফা মহাৰাজ নানা বাদ্য বজনা কৰে সভাৰ সাক্ষাৎ খোলমিদং কৰতাল বাদ্য অসংখ্যাত সুধন ঢুলীয়াই গৈ সভাৰ মাজত ঢোলৰ মালিতা গাই ৰজাৰ আগত। গতিকে ঢোলৰ যি প্ৰচলন সেই প্ৰচলন তেতিয়াৰ পৰাই ঢোলৰ আছে বুলি আমি জানো বা আমি পাইছোঁ। আৰু সেই ঢোল বিভিন্ন অনুষ্ঠানত ব্যৱহাৰ হয়। যেতিয়া ৰজাই ৰাজসিংহাসনত উঠিবৰ হয় বা ৰাজসিংহাসনৰ পৰা নামিবৰ হয় তেতিয়াই ঢোলৰ বুলনি চাপৰ মাৰি তেওঁক আদৰণি জনোৱা হয়। বিভিন্ন বিয়াবিলাকতো ঢোলৰ প্ৰচলন আছে। পানী তোলা চাপৰ যেতিয়া বজোৱা হয় পানী তোলা যেতিয়া মাংগলিক বাদ্য হিচাপে ঢোলক ব্যৱহাৰ কৰা যায়। শব্দই হ'ল ব্ৰহ্ম, শব্দ ব্ৰহ্ম অৰ্থাৎ বিভিন্ন সময়ত ঢোলৰ শব্দই অশুভখিনি কাটনি দি শুভখিনি গ্ৰহণী ভাৱ কৰি লৈবৰ কাৰণে এই ঢোলৰ প্ৰচলন আছে। বিয়াত আছে, বিভিন্ন উৎসৱ আদিত এই ঢোলৰ প্ৰচলন চলি আছে। অকল বিহুতেই নহয়, আজি বিয়া বা বিভিন্ন সভা সমিতিতো এই ঢোলৰ প্ৰচলন আছে। এই ঢোলৰ জন্ম কেনেকৈ হ'ল বুলি ক'লে এই মিনতি বচনে কৈ যাওঁ সভাসদৰাই ঢোলটিৰ জন্ম কথা কৈ যাম এতিয়াই। এই গোলোকৰ গুটি কৃষ্ণে দিলে ব্ৰহ্মাৰ হাতত, ব্ৰহ্মাই অৰ্পিলে গুটি ঋষি নাৰদত, নাৰদেও গুটি পাই পৃথিৱীত পচাইলে, ভেটি ভেটি কৰি গুটি পচাইবে লাগিলে, মধ্যম ৰাতিত চামজোপা দুপতীয়া ভৈলে, বায়ু আৰু বৰুণে তাত সাৰ চপাই দিলে, লাহে লাহে চামজুপি ডাঙৰ হৈ আহিলে, ভক্তি প্ৰেমৰ অশেষীয়া পৃথিৱীয়ে ল'লে, নবিধ ভক্তি আহি ভৈলে চামৰ মাজে সাৰ, বিশ্বকৰ্মাই কাটি ল'লে কান্ধত ল'লে ভাৰ। ঢোলটোৰ কাৰণে যিটো ৰং হয় সেই ৰংটো অলপ বেলেগ ধৰণৰ, লা হেঙুল নীল আৰু বৰ্ণ হৰিতাল, এই চাৰি ৰং বোলে খাতে সৰ্বকাল, লংকাৰ ঘাট বৰ্ণ সাতো পতাখনি পাই, বাহয়ে কৰিলে বৰণ বাতি মিহলাই, সুকোমল বাহয়ে ঢোল কৰিলে গঠন, লা হেঙুল নীল হৰিতাল চাৰিটি বৰণ, পৃথিৱীৰ মেৰু যেন ব্যাস ধেনু গাই, নিজ দেহা ত্যাগী ধেনু স্বৰ্গধামে যায়, সেহি গাই জনী ৰবি মুচিয়াৰে পাই, দহটি খুটি মাৰি চালে ৰ'দত শুকালে, মাজৰ কণ চাল কাটি ঢোলত লগালে, কাটনি কুটনি আদি মায়াত চৰ্জিলে, এইদৰে ঢোলৰ জন্ম কথা কয়। আৰু এইদৰে ঢোল বিভিন্ন সময়ত ঢোলৰ মাত বেলেগ বেলেগ হয়। এয়া ঢোলৰ মালিতা। জয় নম নাৰায়ণ আদি নিৰঞ্জন, অনন্ত হয় জাত প্ৰভু কৰিলা শয়ন, হৈছে শয্যা কহেৰিয়া প্ৰভু উঠিয়া থাকন্তে, বাজ হৈল চাৰিবেদ নিশ্বাস কাৰণতে, তং তং সৰস্বতী নিৰ্মল বৰ্ণ, ৰত্নে বিভূষিতা কুণ্ডল কৰ্ণ, গজপতি মুকুতাৰ গজমুঠি হাৰ, দিয়া মা সৰস্বতী আমাক বিদ্যাৰ ভাৰ, এ সৰস্বতী সৰস্বতী লোকে বোলে সৰস্বতী আমি বোলোৱাই, যিখন সৰু মাতৃ Thank you.
এয়া ঢোলত গোৱা লাগ। জাতিখনে ব্ৰহ্মা দেৱে ঐ সৃষ্টি সৰজিলে, ঐ সৃষ্টি সৰজিলে, ঐ চাৰি মুঠি জীৱ প্ৰভু স্বজনক বুৰণ আৰু হাই গজন ভ্ৰমণ, হৈ গজন ভ্ৰমণ, এই উৰণতে বতা চৰাই হৈছিলে ভক্তিভাৱে প্ৰণাম জনা সভা সদৰাই ঐ বতা চৰাই হাতখনি বজা মেটি ঢুলীয়া বতা হাতৰ পালস খেতি শুনক, যে বতা চৰাই আহি ধাননি ধান খাই আছে, আমি হুৰাই দিছোঁ, তে গাইছোঁ, ঐ হুৰ হুৰ বতা চৰাই, এ মোৰ ধান নাখাবি, তোক দিম গোটা কৰা। উৰি যাওঁ যাওঁ, উৰি যাওঁ যাওঁ, উৰি লওঁ লওঁ, উৰি লওঁ লওঁ, উৰি গল বতা, উৰি গল বতা, ধৰি আন বতা, ধৰি আন বতা, পুৰি খাওঁ বতা, পুৰি খাওঁ বতা, ঢেৰ ঢেৰকৈ উৰি গুচি গ'ল, বোলো ঢেৰীয়া বতা, ঢেৰ ঢেৰীয়া বতা, ঢেৰ ঢেৰীয়া বতা, উৰি গ'ল বতা, আকাশ পালেগৈ বতা, আকাশ পালেগৈ বতা, মলয়াতে ঘূৰিলে বতা, মলয়াতে ঘূৰিলে বতা, ঘূৰ ঘূৰ বতা, ঘূৰ ঘূৰ বতা।
নামিলে বতা নামিলে বতা নামিলে নামিলে বতা ধুলি বালি ললে বতা ধুলি বালি ললে বতা ধুলিত ঘুলি মাইলে বতা ধুলিত ঘুলি মাইলে বতা ধুলি মুঠি লৈ যাওঁ বালি মুঠি থৈ যাওঁ ধুলি মুঠি লৈ যাওঁ বালি মুঠি থৈ যাওঁ কত্তম ধুলি মুঠি কত্তম বালি মুঠি তাতে থ ধুলি মুঠি তাতে থ বালি মুঠি ঘুম ঘুম তহঁতি কোন তহঁতি কোন মোৰ তইনো কোন তেতিয়া শিকিছো বোলে মই মতা ঢুলীয়া বতা মই মতা ঢুলীয়া বতা উৰি গ'ল বতা উৰি গ'ল বতা এওঁ মুখত বেয়া কাম এটা কৰি থৈ গুচি গ'ল তিৰিককে হাগি থৈ গুচি গ'ল বোলে তিৰিককে হাগি গ'ল বতা তিৰিককে হাগি গ'ল বতা ওই উড়িলে কতা